একোচা ঘন দীঘল চুলি হোৱাৰ সপোন প্ৰত্যেকজনী ছোৱালীয়ে মনত পুহি ৰাখে, নহয়নে বাৰু? আজি ভিডিঅ'টোৰ প্ৰথমতে মই আপোনালোকক দেখাইছোঁ, চাওক। মই প্ৰায় জানুৱাৰী মানতে, মানে 4-5 মাহমান হৈ গ'ল, দেখিছে নহয় চুলিৰ আগ যথেষ্টখিনি মই কাটি দিছিলোঁ, মানে মোৰ চুলিখিনি অলপমান লিংলিঙীয়া হৈ গৈছিল আৰু চুলিখিনি ফাটিছিল, দেখিছে আপোনালোকে। প্ৰায় 4-5 ইঞ্চিমান চুলি মই কাটি দিছিলোঁ আৰু কটাৰ পিছত, মানে 4 মাহৰ পিছত দেখিছে আপোনালোকে সেই কটা চুলিখিনি যথেষ্ট পৰিমাণে মোৰ দীঘল হৈছে। এই যে দীঘল হৈছে তাৰ কাৰণটো হৈছে মই আপোনালোকৰ লগত বিভিন্ন ধৰণৰ হোম ৰেমেডি বা ঘৰুৱা উপায়বিলাক যে শ্বেয়াৰ কৰোঁ, মই সেইখিনি নিজেও লগাই চাওঁ আৰু মই প্ৰত্যেকটো ভিডিঅ'তে কওঁ যে এই ৰেমেডিটোৱে আপোনালোকৰ চুলি নতুনকৈ গজাত সহায় কৰিব, দীঘল কৰাত সহায় কৰিব। সঁচাকৈয়ে মোৰ চুলিখিনি দীঘল কৰিছে, সেয়েহে মই কওঁ আপোনালোকে অকণমান মনত বিশ্বাস ৰাখি ৰেমেডিটো ব্যৱহাৰ কৰক আৰু মই যেনেদৰে ষ্টেপ বাই ষ্টেপ দেখাইছোঁ তেনেদৰে ব্যৱহাৰ কৰিব লাগিব। তেনেহ'লে বলক আজি পুনৰ আপোনালোকৰ ওচৰলৈ এটা ৰেমেডি লৈ আহিছোঁ, ৰেমেডিটো চাই লওঁ। সেই ঘৰুৱা ৰেমেডিটো বনাবৰ কাৰণে আমাক লাগিব এল'ভেৰা জেল। মই আপোনালোকক অলপ দিন আগত দেখাইছিলোঁ এটা ভিডিঅ'ত যে মই এল'ভেৰা পুলি নতুনকৈ ৰুইছোঁহে, সেয়েহে দেখিছোঁ নহয় অকণমানি পাতটো লৈ আহিছোঁ। এতিয়া এল'ভেৰাৰ যিখিনি জেল সেইখিনি ধুনীয়াকৈ মই উলিয়াই ল'লোঁ। এতিয়া ইয়াতে মই আৰু এটা একদম ক্ষমতাশালী বস্তু বা তেল ব্যৱহাৰ কৰিম, যিটো হৈছে ৰোজমেৰী এচেঞ্চিয়েল অইল। মই যোৱাটো ফ্লগত আপোনালোকক কৈছিলোঁ ৰোজমেৰী এচেঞ্চিয়েল অইল কিমান ভাল হয় বা ৰেমেডিটোৰ কথা থুলমূলকৈ কৈছিলোঁ। আজি অকণমান বহলভাৱে আপোনালোকক ক'বলৈ চেষ্টা কৰিম। চাওক, ৰোজমেৰী এচেঞ্চিয়েল অইলটো এনেকুৱা এটা তেল হয় যি আপোনালোকৰ চুলিখিনি যদি ধৰি লওক সৰি সৰি একেবাৰে তালুখন জিলিকি গৈছে, সেই তালুখনত নতুনকৈ চুলি গজা নাই, যদি ৰোজমেৰী এচেঞ্চিয়েল অইলৰ বা ৰোজমেৰী যিটো তেল তাৰ প্ৰয়োগ কৰিব পাৰে, তেতিয়াহ'লে দেখিব আপোনালোকৰ সেই চুলি নথকা তালুখনতো নতুনকৈ চুটি চুটিকৈ চুলি গজিব আৰু চুলিখিনি লাহেকৈ দীঘল হৈ আহিব। তো এতিয়া চাওক, মই এই ৰোজমেৰী এচেঞ্চিয়েল অইলৰ প্ৰায় 4 টোপাল মই দি দিছোঁ, বহুত বেছিও দিব নালাগে যিহেতুকে এচেঞ্চিয়েল অইল হয়। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি পেলাই মই এই যিটো হেয়াৰ পেক বনাই ল'লোঁ। এই হেয়াৰ পেকটো লগোৱাৰ আগত এটা কথা মন কৰিব আপোনালোকে, আপোনালোকে এই হেয়াৰ পেকটো লেতেৰা চুলিত নলগাব আৰু আপোনালোকে জঁট লাগি থকা চুলিত এই হেয়াৰ পেকটো ব্যৱহাৰ নকৰিব। কাৰণ তেলেই হওক বা বেলেগ হেয়াৰ পেক আমি যদি জঁট লগা চুলিখিনি ব্যৱহাৰ কৰোঁ তেতিয়াতো একেবাৰে সৰ্বনাশ, কাৰণ খুব বেছিকৈ চুলি সৰে। যিহেতুকে আমি চুলিখিনি মাছাজ কৰিম বা কিবা কৰিম তেতিয়া চুলিখিনি আৰু বেছি জঁট লাগি যায়। চুলিত হেয়াৰ পেকটো লগাই লওঁ, ইয়াত চাওক এল'ভেৰা জেলটো এনেকৈ ল'লোঁ আৰু চুলিৰ গুৰিৰ পৰা চুলিৰ আগলৈকে হেয়াৰ পেকটো ধুনীয়াকৈ লগাই ল'ম। প্ৰথমতে চুলিৰ গুৰিখিনিত ব্যৱহাৰ কৰিম, কাৰণ মোৰ ওচৰত এল'ভেৰা জেল অকণমান কমকৈ আছিল। এতিয়া বহুতেই সুধিব যে বজাৰত পোৱা যিটো এল'ভেৰা জেল সেইটো ব্যৱহাৰ কৰিব পাৰিমনে, নিশ্চয়কৈ পাৰিব। কিন্তু ঘৰত পোৱা যিটো এল'ভেৰা জেল তাৰ ক্ষমতাটো অকণমান বেছি হয় বা পাৱাৰটো অকণমান বেছি হয়, চুলিৰ কাৰণে বেছি ভাল হয়। আৰু বহুতেই সুধিব যে ৰোজমেৰী এচেঞ্চিয়েল অইল আমাৰ ওচৰত নাই, তাৰ পৰিৱৰ্তে কি ব্যৱহাৰ কৰিম? যদি ৰোজমেৰী এচেঞ্চিয়েল অইলটো নাই আৰু যদি আপোনালোকৰ ওচৰত হাতত মানে পইচা থাকে, তেতিয়াহ'লে আপোনালোকে অনলাইনৰ পৰা ৰোজমেৰী এচেঞ্চিয়েল অইলেই হওক নাইবা আজিকালি ভাল ভাল ব্ৰেণ্ড ধৰি লওক ৱাও, মামা আৰ্থৰ যিবিলাক তেল আছে তাতো ৰোজমেৰী তেল পোৱা যায়। সেই তেলটো কোনো বেলেগ ৰেমেডিত ব্যৱহাৰ কৰাৰ প্ৰয়োজন নাই, মানে মিক্স কৰাৰ প্ৰয়োজন নাই, আপোনালোকে ডাইৰেক্টলি চুলিত ব্যৱহাৰ কৰিব পাৰিব। আৰু ৰোজমেৰীৰ যিটো পাত, সেই পাতটো পোৱা যায় বজাৰত, ড্ৰাই লিফ পোৱা যায়, সেইটো আনি পেলাই আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এতিয়া চাওক, মই চুলিৰ গুৰিত ধুনীয়াকৈ হেয়াৰ পেকটো লগাই লৈছোঁ আৰু চুলিৰ আগখিনিতো মই অলপমান ব্যৱহাৰ কৰিম হেয়াৰ পেকটো। মই ইয়াৰ যিখিনি বেনিফিট অকণমান কৈ দিবলৈ বিচাৰিছোঁ, এই হেয়াৰ পেকটোৱে আমাৰ তালুত চুলি নতুনকৈ গজোৱাত সহায় কৰিব। চুলিখিনি যদি আপোনালোকৰ দীঘল হোৱা নাই, চুলিখিনি দীঘল হোৱাটো সহায় কৰিব, কাৰণ ৰোজমেৰী এচেঞ্চিয়েল অইলে আমাৰ চুলিৰ গুৰিত তেজৰ চলাচলটো বৃদ্ধি কৰি দিয়াত সহায় কৰে। তাৰপিছতে যদিহে আপোনালোকৰ কিবা কাৰণত চুলিখিনি ডেমেজ হৈছে, ডেমেজ চুলিখিনি ৰিপেয়াৰ কৰিব। আপোনালোকৰ যদি চুলি ফাটিছে, চুলি ফটা সমস্যা ভাল কৰিব। চুলিৰ গুৰিত যদি উফি সমস্যা হৈছে, সেই উফি সমস্যাও দূৰ কৰাত সহায় কৰিব। চাওক, এই হেয়াৰ পেকটো মোৰ এতিয়া লগোৱা হৈ গৈছে। হেয়াৰ পেকটো লগোৱাৰ পিছত আপোনালোকে 5 বা 10 মিনিট সময়ৰ কাৰণে চুলিখিনি ধুনীয়াকৈ মাছাজ কৰিব। মাছাজ কৰিলে জানেই আমাৰ চুলিৰ গুৰিত তেজৰ চলাচলটো বৃদ্ধি পায় আৰু আমাৰ মানে মাইণ্ডটো এনেকুৱা ৰিলেক্স লাগে নহয় চুলিখিনি মাছাজ কৰিলে। আপোনালোকৰ মা হতুৱাই নাইবা আপোনাৰ যদি বা আছে বা হতুৱাই ধুনীয়াকৈ চুলিখিনি মাছাজ কৰাই ল'ব পাৰে, আৰু নাথাকিলে আৰু মোৰ দৰে আপোনালোকে নিজেই চুলিখিনি ধুনীয়াকৈ মাছাজ কৰি ল'ব। আৰু মাছাজ কৰাৰ পিছত আপোনালোকে চুলিখিনিত এই হেয়াৰ পেকটো লগাই ৰাখিব 1 ঘণ্টা সময়ৰ কাৰণে, আৰু বেছিতকৈও বেছি আপোনালোকে 1.5 ঘণ্টা সময়ৰ কাৰণে লগাই ৰাখিব পাৰে। যিহেতুকে নেচাৰেল ৰেমেডি ব্যৱহাৰ কৰিছোঁ, কোনো ছাইড এফেক্ট নাই। আৰু
হেয়ার প্যাকটো এক ঘণ্টাৰ কাৰণে লগাই ৰখাৰ পিছত আপোনালোকে ধুনীয়াকে চুলিখিনি শ্যাম্পু কৰি ধুই দিব আৰু এই ৰেমেডিটো আপোনালোকে এক মাহ বা দুই মাহ ব্যৱহাৰ কৰাৰ পিছতহে ৰিজাল্ট দেখা পাব যিহেতুকে নেচাৰেল ৰেমেডি হয় নেচাৰেল ৰেমেডি অকণমান কাম কৰোঁতে সময় লয় তো বন্ধু বান্ধৱীসকল আপোনালোকেও এই ৰেমেডিটো ঘৰত এবাৰ নিশ্চয়কৈ ব্যৱহাৰ কৰি চাব ব্যৱহাৰ কৰি কেনে ফল পায় মোক জনাব আৰু যদি ভিডিঅটো চাই ভাল পালে এটা লাইক কৰিব আৰু যদি ভালো নেপালে মোক কমেণ্ট এটা কৰি জনাব মই ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিম তেনেহলে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅটো ইমানতে শেষ কৰিছোঁ ভিডিঅটো ইমানতে লৈকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ।